লক্ষীমপুৰত হিন্দু যুৱ ছাত্র পৰিষদৰ কেন্দ্ৰীয় সভাপতি বলেন বৈশ্যক আটক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰি আৰক্ষীৰ সৈতে তৰ্কযুদ্ধত লিপ্ত হৈছিল HYCPৰ নেতাজন বৌদ্ধিক শিবিৰত আক্ৰমণক কেন্দ্ৰ কৰি উত্তেজনাময় পৰিৱেশ উত্তরাখণ্ডৰ চামোলীত হিহৰণকাৰী ঘটনা নমামি গংগা প্ৰকল্পস্থলী ট্ৰান্সফৰ্মাৰ বিস্ফোৰণ ঘটি 15গৰাকীৰ মৃত্যু বিস্ফোৰণত আন কেইবাজনো লোক গুৰুতৰভাৱে আহত ঘটনাৰ তদন্ত সূচনা চিএম পুষ্কৰ সিং ধামীৰ দিল্লীৰ ডাৰকা বন্ধ কৰা শিশু ৰখাৰ অপৰাধত আটক মহিলা পাইলট আৰু তেওঁৰ স্বামীক এগৰাকী 10 বছৰীয়া কিশোৰী ঘৰুৱা সহায়ক হিচাপে নিয়োগ কৰি নিৰ্যাতন চলোৱাৰ উঠিছে অভিযোগ শিশু শ্ৰমিক আইন জুভেনাইল জাষ্টিছ আইনৰ অধীনত গোচৰ ৰুজু গুৱাহাটীত নিৰ্বাচন আয়োগৰ দল শংকৰদেৱ কলাক্ষেত্ৰত সমষ্টি পুনৰ নিৰ্ধাৰণৰ শুনানি গ্ৰহণ আয়োগৰ তিনিটা পৃথক হলত সমষ্টি পুনৰ নিৰ্ধাৰণৰ শুনানি সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ ঠায়ে ঠায়ে প্ৰতিবাদ বেংগালুরুত আইসিসর মডিউল উৎখাত পাক সমর্থিত আইসিসর 5 সদস্য গ্রেপ্তার 5 সদস্যর পর পিস্তল গুলি ড্যাগার সহ বহু আপত্তিজনক নথিপত্র জব্দ বেঙ্গালুরু বিস্ফোরণের পরিকল্পনা ব্যর্থ আইসিসর